আৰু বিধানসভাত মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰদান কৰি আছে আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম এশ পোন্ধৰ টকা শ্ৰমৰ মৰ্যদা পাইছিল তেওঁলোকে আজিৰ এই সদনত তিনিশ পঞ্চাছ টকাৰ কথা কব নেকি বাগিচাৰ শ্ৰমিকক এশ পোন্ধৰ টকা দিয়া হৈছিল আজি আমি আহি প্ৰথমবাৰৰ বাবে এশ সাতষট্টি দুশ বত্ৰিছ দুশ পঞ্চাছ আমাৰ চৰকাৰৰ দিনত এশ পোন্ধৰৰ পৰা দুশ পঞ্চাছ ইট ইজ এ ইনক্ৰিজ অফ মোৰ দেন হাণ্ড্ৰেড পাৰ্চেণ্ট পঁয়সত্তৰ বছৰত কংগ্ৰেছ চৰকাৰৰ দিনত যিমান দৰমহা পাইছিল এশ ত্ৰিছ ষাঠি বছৰত এবাৰ এবাৰ বিজেপি চৰকাৰৰ দিনতে তাক আমি এশ গুণ বৃদ্ধি কৰা এতিয়া যদি বিৰোধী দলপতিগৰাকীয়ে কয় আপোনালোকে দুশ তিনিশ পঞ্চাছ কিয় কৰা নাই অবিটো পিকচাৰ চালি ৰহা হে অবি মেইন চিন বাকীহে কিন্তু এশ পোন্ধৰৰ পৰা দুশ পঞ্চাছ কোনখন চৰকাৰে যাব সাহস কৰিছে বাগিচাত আজি যিমান শান্তি বিৰাজ কৰিছে মানুহে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ পাইছে বাগিচাত জনধন বেংক একাউণ্ট হৈছে বাগিচাৰ শ্ৰমিকে অৰুণোদয় পাইছে বাগিচাৰ শ্ৰমিকে ৰাস্তা পাইছে বাগিচাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ কাৰণে বাগিচাত স্কুল আহিছে আৰু তিনি শতাংশ চৰকাৰী চাকৰিত বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণে চাকৰি সংৰক্ষণ কৰা আৰু চাওঁতে চাওঁতে চ'লাৰ ৰুফটপৰ জৰিয়তে তেওঁলোকৰ বিদ্যুৎ মাচুলো যাতে ভৰিব নালাগে তাৰো এটা মহা আকাংক্ষী পৰিকল্পনা আমি লাহে লাহে নিৰ্মাণৰ পথত আগবাঢ়িছো ইয়াতে এনৰেগাৰ কথা কোৱা হৈছে অধ্যক্ষ মহোদয় এনৰেগাত আমি যোৱা বছৰ কিমান খৰচ কৰিছিলোঁ বাইছ তেইছত দুহেজাৰ একচল্লিছ কোটি টকা এই বছৰ এতিয়ালৈকে আমি কিমান খৰচ কৰিলো বাইছশ ওঠৰ কোটি টকা মই চৈধ্য পোন্ধৰৰ হিচাপ ইয়াত দিব খোজা নাই এভৰি ইয়েৰ আমাৰ নিজৰ পাৰফৰ্মেঞ্চকে আমি নিজে বিট কৰি গৈ আছোঁ যোৱাবাৰ আমাৰ পাৰ্ফৰ্মেঞ্চ আছিল দুহেজাৰ একচল্লিছ কোটি টকা এইবাৰ আমি লৈ গ'লো বাইছশ কোটি টকা এইটো হ'ল ফেব্ৰুৱাৰী মাহৰ মাৰ্চ মাহ আহিব বাকী আছে এই ডাটা হ'ল ফেব্ৰুৱাৰী আঠলৈকে টাইমলি পে'মেণ্টৰ ক্ষেত্ৰত নাইণ্টি ফ'ৰ পইণ্ট ফৰ্টি এইট পাৰ্চেণ্ট মানুহে টাইমলি পে'মেণ্ট পাইছে সময়ত টকা সময়ত পাইছে কিন্তু আমি সকলোৱে জানো বিভিন্ন জেগাত এনৰেগাক লৈ দুৰ্নীতি আছে বাতৰি কাকতত সঘনে নাম ওলায় স্কুটিনী কৰাৰ পিছতো আমি নাইণ্টি ফ'ৰ পাৰ্চেণ্ট টাইমলি পে'মেণ্ট কৰিব পাৰিছোঁ আৰু আজিৰ দিনটোলৈকে বাইছশ কোটি টকা গৈছে অধ্যক্ষ মহোদয় মেনডে যোৱাবাৰ জেনেৰেট হৈছিল ছেভেন পইণ্ট এইটি এইট লাক্স এতিয়া অলৰেডি আমি ছেভেন পইণ্ট নাইন লাখ এমপ্লয়মেণ্ট জেনেৰেট কৰি পেলালো বাগিচাৰ শ্ৰমিকে কেজুৱেল শ্ৰমিকসকলে কাম নাপাইছিল চাহপাত তোলা সময়ত কাম কৰিছিল তাৰপিছত তেওঁলোকে কাম নাপাইছিল এইবাৰ আমি বাগিচাৰ শ্ৰমিকত এনৰেগাত এই মুহূৰ্তলৈকে আমি মেন্ডেজ টি গার্ডেনত আমি মেন্ডেজ লাখ এইটি টু থাউজেন্ড কোনে কল্পনাই করা বাগিচাৰ শ্রমিকক এনরেগা দিব যাক আমি ফাল্টু কোম বা কেজুয়াল কোম্পানো বিভিন্ন শব্দরে আজি আন্দোলন বিবর্জিত পরিবেশ এনেই হওয়া নাই আজি মানুহে কিয় অহা নাই অধ্যক্ষ মহোদয় কেইটামান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই নিমন্ত্ৰণ জনাইছো সময় পালে তেখেত আহিব একেদিনাই ছয় লাখ মানুহক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ চাবি দিবৰ কাৰণে কল্পনা আমি কৰিছিলো কেতিয়াবা ছয় লাখ ঘৰৰ অধিকাৰী হ'ব ইন ওৱান ডে একেদিনাই কেতিয়াবা আমি কল্পনা কৰিছিলো কংগ্ৰেছৰ দিনত লগতে এ জি পি দিনত বুলিও কৈ দিছো যাতে মোক বায়াজ বুলি নকয় এতিয়া মুখ্যমন্ত্ৰীয়ে আৱাস যোজনা আৰম্ভ হ'ব অহা বছৰৰ পৰা প্ৰধানমন্ত্ৰী আৱাস যোজনাত ইণ্টেৰিম বাজেটত আৰু দুই কোটি ঘৰ এনাউন্স কৰিছে তাৰমানে প্ৰত্যেকজন দুখীয়া মানুহৰ ঘৰ এটা হওক তাৰ সপোন আজি আমি বাস্তৱত ৰূপায়িত কৰাৰ কাৰণে আগবঢ়াই লৈ গৈছোঁ ইয়াতো কথা কোনেও নকলে দুখীয়া মানুহে ঘৰ পালে সকলোৰে সমষ্টিত দহজন হ'লেওতো পাইছে এই হাউচত তেওঁলোকৰ সুখৰ খবৰখিনি দিয়াৰো দায়িত্ব আমাৰ নহয় জানো দুখৰ খবৰ লগতে সেই মানুহকেইজনৰ মুখত যে হাঁহি বিৰিঙিলে তাৰ খবৰোতোতো আমি দিব লাগিব অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় বিদ্যুতৰ ডিজিটেল মিটাৰৰ কথা ক'লে আপোনালোকে শুনি ভাল পাব যে ইমান প্ৰচাৰৰ পিছতো বাৰ লাখ কনজিউমাৰে আজি অসমত স্মাৰ্ট মিটাৰ ল'লে আৰু তেওঁলোকৰ যেতিয়া আমি ৰেকৰ্ড পিছত চেষ্টা কৰিলোঁ চাবৰ কাৰণে স্মাৰ্ট মিটাৰ দিয়াৰ পিছত এপ্ৰিলৰ পৰা ডিচেম্বৰলৈকে প্ৰত্যেকজন কাষ্টমাৰৰ ইলেক্ট্ৰিচিটি ছেভিং হৈছে বাই ছিক্সটিন পাৰ্চেণ্ট আগতে যদি তেওঁলোকে তিনি ইউনিট খৰচ কৰিছিল এতিয়া দুই দশমিক পাঁচ ইউনিট খৰচ কৰে ইলেক্ট্ৰিচিটি ছেভিংছ হৈছে মানুহে স্মাৰ্ট মিটাৰ নিজে আহি ঘৰত লৈছে এতিয়া আপোনালোকে চাওক ছ'চিয়েল মিডিয়াত নিউজ নোহোৱা হৈ গ'ল সেইটোতো মই কণ্ট্ৰল নকৰোঁ অখিল গগৈ ডাঙৰীয়াই অপ'জ কৰিছে যে বাতৰি কাকতবিলাকে আমাৰ বাতৰি নিদায় ক্ৰছ কাৰো দিব পাৰে নিউজ সেইটোতো আমি কণ্ট্ৰল নকৰো কোনোবা নিউজ লাইভৰ মালিক হলে আপত্তি আছে ক্ৰছ কাৰৰ মালিক হলে আপত্তি নাই কোনোবাই কাজিৰঙাত দুটা ঘৰ বনালে আপত্তি আছে কিন্তু অৰ্কিড ৰিজৰ্ট কৰাত আপত্তি নাই আৰু ডেমক্ৰেটাইজেশ্যন হ'ব লাগে নে সকলোকে উশাহ লবৰ কাৰণে সুবিধা দিব লাগে অধ্যক্ষ মহোদয় এতিয়া ক'লেতো মানুহ আচৰিত হৈ যাব যে সৰ্বহাৰাও পৰ্টেলৰ মালিক হ'ব পাৰে নেকি কালি মোক মনোৰঞ্জন তালুকদাৰ বুজাই আছিল নেশ্যনেল বুৰ যোৱা কেপিটেলিষ্ট বৰ যোৱা যেতিয়া প্ৰলেটৰিয়াত বুৰ যোৱা হৈ যায় সেইটো বুৰ যোৱা প্ৰলেটৰিয়াত হৈ গ'লে তাৰ নামটো কি আহে মোৰ যদি উদয় নগৰত মই এটা ঘৰ কৰিছো কোনোবাইতো চানমাৰিত ঘৰ কৰিছে জোনেল ভেলুয়েচন মই চেক কৰি চাইছো দুইটা জোনেল ভেলুৱেশ্যন একেটৰিয়ে বুঢ় যোৱা হ'লে এইটো নেশ্যনেলিষ্ট বুঢ় যোৱা হ'বনে কি বুঢ় যোৱা হ'ব মই মনোৰঞ্জন তালুকদাৰৰ লগত কথা পাতিব লাগিব অ আমি আৰু ইমানেই আৰু হাৱাই চেণ্ডেল নিপিন্ধো আৰু বেলেগ কাৰণে নহয় হাৱাই চেণ্ডেল পিন্ধি ভাল লাগে কিন্তু জোতাযোৰ পিন্ধে দৌৰি থাকিব ভাল হয় আৰু বিষ টিষ নহয় সিমানটোৱে ডিফাৰেঞ্চ বাকীটো একো নাই বাকীটো চবৰে মইতো সিদিনাখনৰ পেপাৰত কৈছো যে সাংবাদিক আৰু পলিটিচিয়ান খোলা খুলি আৰু এজন পলিটিচিয়ানে নিজেই আনজন পলিটিচিয়ানৰ কি আছে কি নাই আমাৰ ভিতৰতনো বুজাবুজিৰ কি অসুবিধা আছে গেলাৰীৰ পৰা চাই থকা মানুহে নুবুজে আমিতো নিজৰ ভিতৰতটো চবেই বুজি থাকো আমাৰ ক'ত কি কাৰ কি আছে মই কেইদিনমান আগতে এখন কনফাৰেন্সত মই দিছিলো যে সাংবাদিকৰ কি আছে সেইটো ৰাজনীতিবিদ্যাৰ বিঘে ভালকৈ জানে আৰু ৰাজনীতিৰ কি আছে সেইটো সাংবাদিকে ভালকৈ জানে কাৰণ আমাৰ মাজতো খোলা খুলি আৰু পলিটিচিয়ানৰ মাজতো খোলা খুলি তাততো কোনো একো লোক থাক নাই গতিকে মানুহক দেখাবৰ কাৰণে আমি কিয় এখন নাটক কৰি থাকো নুবুজিলে ভাল বুজিলে কষ্ট মইতো বুজাকৈ কোৱা নাই সেইকাৰণে অধ্যক্ষ মহোদয় অসম মেঘালয় আৰু অসম অৰুণাচল আদি বাউণ্ডৰীৰ ক্ষেত্ৰত মই বাকীসকলৰ কথাটো নকওঁ বাকীসকলেতো ষ্টেটখনেই দি দিছে আমিনো কিমান স্কুৱাৰ ফিট দিছোঁ আঠ কিলোমিটাৰ সাত কিলোমিটাৰ কংগ্ৰেছে নাগালেণ্ডখনেই পূৰা দি থৈ দিছে মেঘালয়েই পূৰা দি থৈ দিছে গতিকে কংগ্ৰেছক এইটো বিতৰ্কত মই নানো মই অখিল গগৈ ডাঙৰীয়াক এটা কথা বুজাব খোজোঁ যে জিঅ'গ্ৰাফী আমি চেঞ্জ কৰিব নোৱাৰোঁ উত্তৰ পূৰ্বাঞ্চলৰ আমি আটাইকেইখন ৰাজ্য সাত ভনীৰ দৰে আমি বাস কৰিবই লাগিব আমাৰ হাতত অপশ্যন নাই যদি আমি নাগালেণ্ডৰ লগত আমি ব্যৱহাৰ কৰোঁ যে আমি উই আৰ দ্য বিগেষ্ট ষ্টেট আমি শান্তিত থাকিব নোৱাৰোঁ মেঘালয়ৰ ৰাইজৰ লগত বন্ধুত্ব আৰু ভগিনীৰ সম্পৰ্ক নহ'লে আমি থাকিব নোৱাৰোঁ মণিপুৰৰ লগত ভগিনীৰ সম্পৰ্ক আমাক লাগিবই আৰু যেতিয়া ডিছপিউটেড এৰিয়াত মেঘালয় আহি মানি লয় যে ছয়ত্ৰিছ কিলোমিটাৰ ডিছপিউটেড এৰিয়া আপোনালোকে ওঠৰ কিলোমিটাৰ লওক আমি ওঠৰ কিলোমিটাৰ দিওঁ দুগৰাকী ভগিনীৰ মাজত আমি সম্পত্তি ভগাই লৈছোঁ দেউতাটো এজনেই আছিলে ইয়াক যদি এইখন হাউচত যদি আমি মেঘালয় নাগালেণ্ড অৰুণাচলৰ কথা কওঁ আমি কৰ্ণাটকৰ কথা কওঁ যে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চত আমি কৰ্ণাটকৰ লগত প্ৰতিযোগিতা কৰিম আমি পাঞ্জাৱৰ কথা কওঁ যে খেতিত আমি পাঞ্জাৱৰ লগত আলো আমি কম্পিটিশ্যন কৰিম নাগালেণ্ড অৰুণাচল মণিপুৰৰ লগত আমি জ্যেষ্ঠ ভগিনীৰ দায়িত্ব পালন কৰিবই লাগিব তাৰ বিকল্প একো নাই আজি যদি আমি নগা সৰু নগা কুকুৰ নগাকৈ যদি আমি বেয়া ব্যৱহাৰ নকৰিলোহেঁতেন অসমৰ লগত সম্পৰ্ক কেতিয়াও বিঘিনি নহ'লহেঁতেন তেওঁলোকৰ জাতীয় স্বাভিমানক আমি যেতিয়াই গৰকি দিওঁ তেওঁলোকেও আমাক ডেফিনেটলি ৰিয়েক্ট কৰিব কিমান বেয়া নাম দিছো কি ধৰণে তেওঁলোকৰ ওপৰত আমি কথা বতৰা পাতিছোঁ যেতিয়া মিজোৰামৰ আইজলৰ ওপৰত মিজোৰামত যেতিয়া বম্বিং হৈছিল সেই সময়ত মিজোৰাম অসমত আছিল আৰু অসমৰ চৰকাৰখনৰ নেতৃত্ব কংগ্ৰেছ দলে লৈছিল আপোনালোকে চিন্তা কৰক ইণ্ডিয়ান এয়াৰফোৰ্ছ হেজ বম্ব আইজল কাৰ দিনত কংগ্ৰেছ চৰকাৰৰ দিন আমাৰ হাতবিলাকত পুৰণা বহুত কথা সোমাই আছে আমাৰ ইতিহাসত বহুত কথা সোমাই আছে আৰু তাক যদি আমি নিৰাময় কৰিব লাগে ক'ৰবাত ক'ৰবাত আমি পিছুৱাব লাগিব ক'ৰবাত ক'ৰবাত আমি আগুৱাব লাগিব এইখন হাউছে আমি অসমৰ সীমাক সুৰক্ষিত কৰি কিন্তু লগত আমি এইটো ক'ব নোৱাৰোঁ যে মেঘালয় আৰু অৰুণাচলৰ ন্যায়োচিত কথাও আমি শুনাৰ পৰা বিৰত থাকোঁ প্ৰত্যেকজন মন্ত্ৰী সীমাই সীমাই গৈছে ঘূৰি আহিমোক কৈছে ছাৰ এইটো ভুল এইটো আমাৰ মাটিয়ে নহয় আমি একপক্ষীয় সিদ্ধান্ত লোৱা নাই স্থানীয় নেতাসকল সৰ্বদলীয় লোক গৈছে এজন এজন মন্ত্ৰীয়ে চাৰিদিন পাঁচদিনকৈ সীমাত আছে সীমাৰ কাষৰ মিচিং লোকৰ কথাও শুনিছে সীমাৰ কাষৰ আদিসকলৰ কথাও শুনিছে আৰু যেতিয়া মিচিংজনে কৈছে যে এই মাটি আমাৰ নহয় ভুলতে আমাৰ লগত আছে আমি ইয়াত নায়েই সিমানখিনি ন্যায় কৰাৰ সাহসো অসমৰ মুখ্যমন্ত্ৰীৰ থাকিব লাগিব আৰু সিমানখিনি ন্যায় কৰাৰ সাহস যদি অসমৰ মুখ্যমন্ত্ৰীৰ আগৰ পৰাই থাকিলেহেঁতেন অসমত কেতিয়াও বড়ো আন্দোলনো নহ'লেহেঁতেন মিচিং আন্দোলনো নহ'লেহেঁতেন আদিবাসী যুৱক যুৱতীয়েও অস্ত্ৰ কেতিয়াও নল'লেহেঁতেন ফেচিষ্ট মানুহৰ টাইটিলৈ নহয় ফেচিষ্ট কেৰেক্টাৰ দি হয় মোৰ টাইটেল কি মই তিনি গগৈ নহ'ব পাৰোঁ কিন্তু শৰ্মা হৈও লাচিতক বিশ্বৰ বুকুত লৈ যোৱাৰ সাহস মোৰ আছে ফেচিষ্ট মানুহে টাইটেলে নকৰে আৰু টাইটেলৰ ওপৰত প্ৰিমিয়াম লোৱাৰ চেষ্টাও নতুন প্ৰজন্মৰ সন্মুখত বন্ধ হৈ যাব লাগে টাইটেলে প্ৰিমিয়াম নিদিয়ে আৰু টাইটেলে প্ৰিমিয়াম নিদিয়াৰ কাৰণে মই আজি হাউচত ক'ব পাৰোঁ উজনি অসমৰ যিকোনো বিধানসভাতে নিৰ্বাচন খেলি জিকি অহাৰ সাহস হিমন্ত বিশ্ব শৰ্মা কাৰণ টাইটেলে কাকো প্ৰিমিয়াম নিদিয়ে শিলচৰত গৈ ইলেকশ্যন খেলি জিকি অহাৰ সাহস মোৰ আছে যদি টাইটেলে যদি প্ৰিমিয়াম দিলেহেঁতেন তেনেকুৱা টাইটেলধাৰী লোকৰ দিনতে বড়ো আন্দোলনৰ সমাপ্তি হলে তেওঁলোক এইবিলাক নতুন প্ৰজন্মই নুশুনে তেওঁলোকে ডিচাইড কৰি ললে যে এইবিলাক হৈ গল বহুত হৈ গল আৰু সেইকাৰণে আপোনালোকে যাক সাম্প্ৰদায়িক বুলি ভাবে সেইজন মুখ্যমন্ত্ৰীৰ কলাত ওলমিবলৈ মাদ্ৰাছা পঢ়া ছাত্ৰ ছাত্ৰীসকলো আহে আৰু আজিও মই চেলেঞ্জ দি ক'ব পাৰো এই যে কিবা এটা যাত্ৰা হ'ল তাত মই যিমান দূৰ জানো জাকিৰ হুছেইন খন্দৰ সমষ্টিতে আটাইতকৈ বেছি মানুহ হৈছিল মোক এটা ভাল দিন দিয়ক মই অকলে যাম তাতকৈ বেছি মানুহ বেছি মোক চাব আহিছিল কাৰণ তেওঁলোকে জানে ইয়াকতো ভোট নালাগে তেওঁলোকে জানে যে ইয়াকতো ভোট নালাগে ভোট কথা নায়েই ইয়াত ইলেকশ্যনৰ কেম্পেইনৰ সময়তো নাহেই খালী মৰম দিবহে আহিব ক'ব যে দুটা বাচ্ছা জন্ম দিবি মা ষাঠি বছৰ মানুহ হৈ পেলাই ষোল্ল বছৰৰ ছোৱালীক বিয়া নকৰাবি বাৰ বছৰ গৰ্ভৱতী নহবি এইখিনি কথা শুনালেতো কোনোতো কমিউনেল হৈ নাযায় নে কমিউনেল হৈ যায় মাদ্ৰাছা নপঢ়িবি ডাক্তৰ ইঞ্জিনিয়াৰ হ'বি তাততো কোনো কমিউনিয়েল নহয় ধৰ্মত কোনো মনোপলি নাথাকে ধৰ্মই মিলন শিকায় আজি যদি মই কৰ্ণাটকত যাওঁ মইতো কানাডা সংস্কৃতিক লৈয়ে থাকিব লাগিব মুছলিম মানুহ যিসকলে মইমন সিঙৰ পৰা আহিছে ৰংপুৰৰ পৰা আহিছে এই অসমে তেওঁলোকক আশ্ৰয় দিছিলে অসমৰ প্ৰতিটো কৃতজ্ঞ হৈ থাকিব লাগিব তেওঁলোকৰ জীৱনৰ চৰম আৰ্থিক দৈন্যতাৰ সময়ত এই অধিবাসী মুছলমানসকলক আমাৰ আগৰ প্ৰজন্মৰ নেতাসকলে আদৰি লৈছিল মই চেঞ্চাছত অসমীয়া নকওঁ যি মাটিয়ে আপোনাক আদৰি ললে যি মাটিয়ে আপোনাক জীয়াই ৰাখিলে সেই মাটিৰ ভাষাক লৈ ব্লেকমেইল হব বুৰঞ্জী পঢ়িব লাগিব যেতিয়া ময়মন সিং ৰংপুৰ খাবলৈ এটুকুৰা ভাত নাছিল সেই সময়ত কংগ্ৰেছৰ নেতাসকলে আমাৰ জাতিৰ ভৱিষ্যতক বন্ধকত থৈ আপোনালোকক লৈ আহিছিল জাতিৰ ভৱিষ্যতক বন্ধকত থৈ লৈ আহিছিল আজি ইয়াত ৰাজনীতিৰ কুচকাৱাজ নহয় জিন যাবৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে এয়া জিন যোৱাৰ সময় এয়া জিন যোৱাৰ সময় মই অসমৰ অধিবাসী সংখ্যালঘু লোকক মই বাৰ্তা দিব খোজো অসমৰ মূল সুঁতিৰ ল'ৰা মানুহক চেলেঞ্জ কৰাৰ সময় নহয় জিন যোৱাৰ সময় আৰু যেতিয়াই জিন যোৱাৰ প্ৰচেষ্টা কৰিম যিসকলে আপোনালোকক লৈ আহিছিল সেইসকলেৰে নাতি পুতি আমি আমাৰ মনত কষ্ট নিদিব আমাৰ মনত দুখ নিদিব হৰি মন্দিৰ হৰি মন্দিৰ হৈ থাকিব দিয়ক মই যদি বেয়া পাওঁ মোৰ ঘৰৰ কাষত গৰুৰ মাংস খাব নালাগে নোখোৱাকৈ থাকিলে কোনেও ৰাতি আকাল আৰু দৰিদ্ৰতাত মৃত্যু নহয় থাকিব পাৰে মুৰ্গীৰ মাংস খাই মই যদি কওঁ মই কষ্ট পাওঁ ঈদৰ দিনাখন মোৰ ঘৰৰ সন্মুখত আপোনালোকে গৰুৰ আপোনালোকে হালাল নকৰিব ধৰ্মতটো কতো লিখা নাই যে গৰু দিব লাগে ছচিয়েল নৰ্মছ থাকে কিছুমান মানুহে ভোটৰ কাৰণে আপোনালোকৰ আগত আত্মসমৰ্পণ কৰি পেলালে মানুহে নিশিকিলে মই মানুহক দুখ নিদিওঁ কিন্তু সেইসকল মানুহে যদি ভোটৰ কাৰণে আত্মসমৰ্পণ নকৰি আমাৰ এই অতিথিসকলক বুজালেহেঁতেন যে এইখন অসম লাচিতৰ অসম ইয়াত এনেকে থাকিব লাগিব এনেকে কৰিব লাগিব এনেকে আমি জিন যাব লাগে তেওঁলোকে জিন গ'লহেঁতেন কোনেও আল কায়দা হ'বৰ কাৰণে চেষ্টা নকৰিলেহেঁতেন কোনেও মাদ্ৰাছাত আমি অসম পুলিচে আল কায়দাৰ চেল বিচাৰিবলগীয়া নহলহেতেন খালি ভোটৰ কাৰণে আত্মসমৰ্পণ কৰাৰ কাৰণে এই পৰ্যায় আহি পাইছে মই সাম্প্ৰদায়িক নহয় মই সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ কৰিব খুজিছো সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ হ'ব লাগিব বৰপেটা বটদ্ৰৱা সত্ৰক সন্মান কৰিব আমি শিকিব লাগিব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমাৰ ধৰ্মৰ গুৰু নহয় তেওঁ আমাৰ সংস্কৃতিৰ গুৰু তেওঁ জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা যেতিয়া মই বটদ্ৰবাত উচ্ছেদ কৰিম মুছলমান নেতাসকলে সংখ্যালঘিষ্ঠ নেতাসকলে মোক সমৰ্থন দিব লাগিব কওক যে ছাৰ ভূমিহীন বেলেগ জেগাত মাতি দি দিব কিন্তু বট্ৰাৰ দহ কিলোমিটাৰক সংৰক্ষণ কৰাটো আমাৰ সকলোৰে দায়িত্ব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাদ দি আমাৰ জাতিটোৰ কোনো অস্তিত্বই নাই কাক লৈ ক'ম ইতিহাসটো একেখনেই থাকিব আজি মই আনন্দিত যে অসমৰ নতুন প্ৰজন্মৰ মুছলমান ল'ৰা ছোৱালীসকলে এই কথাবোৰ শিকিছে কেইদিনমান আগতে মই তেজপুৰৰ চাকিদ হাউচত গৈছিলোঁ নতুন বোৱাৰীসকল আছিল মুছলমান সমাজৰ মই সুধিছিলোঁ বাইদেউ কেইটা বাচ্ছা বোলে আপুনি কৈছেনে ছাৰ দুটাতকৈ এটাও জন্ম দিব নিদিওঁ মই আজমল চাহাবকো অনুৰোধ কৰিম সেইবিলাক কথা নক'ব যিবিলাক কথাই অসমৰ সাতাম পুৰুষীয়া ঐক্য বেয়া কৰিব ছোৱালী অমুক কৰিব নালাগে ছোৱালী তমুক কৰিব নালাগে ছোৱালীয়ে কি কৰিব লাগে ছোৱালীজনীহে জানে লৰাজনে কেনেকে জানে ছোৱালীয়ে কি কৰিব লাগে ভোট আহিব যাব কিন্তু শেষ নহয় জাতিটোক আমি নিৰ্মাণ কৰিব লাগিব অধ্যক্ষ মহোদয় মই অখিল গগৈ ডাঙৰীয়াক অনুৰোধ কৰিম যদি আপুনি অৰুণাচলত আমি যিকেইখন গাঁও এৰি দিছোঁ আমি যিকেইখন লৈছোঁ আপোনাৰ যদি কিবা সন্দেহ আছে আপুনি এবাৰ যাব মই ডিচিসকলক কৈ দিম আপোনালোকে আপুনি নিজে চাই আহিব পৰিৱেশ আপোনাক নিজে লৈ যাব আমি ক'তো বেয়া কাম কৰা নাই যোৱাকালি মই বগীবিলত গৈছিলোঁ পীযুষ হাজৰিকা ডাঙৰীয়াই স্কীম কৰিলে এক লাখ বিঘা মাটি ব্ৰহ্মপুত্ৰৰ পৰা আমি উদ্ধাৰ কৰিছো মেঘালয় কিমান দিছো ওঠৰ বিঘা ব্ৰহ্মপুত্ৰৰ পৰা ওলাইছে কিমান এক লাখ বিঘা বানপানীৰ কাৰণে আমাৰ মাটি যিমান গৈছে মেঘালয়ে আমাৰ ইমান মাটি লোৱা নাই যদি মাটিৰে অংক হয় বানপানী প্ৰটেকশ্যনৰ কাৰণে আমি কাম কৰিব লাগিব যোৱা তিনিটা বছৰত বানপানীৰ কাৰণে সৰ্বোচ্চ ধন আৱল্তন দিয়া হ'ল আজি ডিব্ৰুগড়ৰ পৰা মাজুলী মথাউৰিৰ ওপৰত দি মাৰ্চিডি চলাই আধা ঘণ্টাত গৈ পাব পাৰি সংখ্যালঘু বিৰোধী আমি নহয় পাব্লিক একাউণ্টছ কমিটীৰ চেয়াৰমেন এজন সংখ্যালঘু লোকক কৰাৰ সাহস এই বিজেপিৰ আছে প্ৰতিবাদ কংগ্ৰেছৰ পৰা হৈছে প্ৰতিবাদ আমাৰ পৰা হোৱা নাই প্ৰতিবাদ বিজেপিৰ পৰা হোৱা নাই বিজেপিয়েটো আনন্দ সহকাৰে দিছে প্ৰতিবাদ কংগ্ৰেছে কৰিছে অধ্যক্ষ মহোদয় লোনৰ কথা কোৱা হয় লোন কি অধ্যক্ষ মহোদয় জনমূৰি আমাৰ লোন আছে মানুহৰ মূৰে মূৰে লোন আছে হেৰি বাবা কোনো মানুহৰ মাটি সম্পত্তি বন্ধ কৰি দি চৰকাৰে লোন লোৱা নাই এইটো ক'ৰ পৰা কোনে তথ্য দিয়ে যে মানুহৰ মূৰে মূৰে লোন আছে কোনো মানুহৰ মাটি বাৰী সম্পত্তি আমি কতো বন্ধকত দিয়া নাই এইটো এটা ভুল ধাৰণা চৰকাৰে ইমানেই লোন ল'ব পাৰে যিমান লোন লোৱাৰ আমাৰ শক্তি আছে কোনে নিৰ্ধাৰণ কৰে ইয়াত যদি আপোনালোকে যদি আলোচনা কৰে আলোচনা কৰক তুলুঙা কথা কোৱাৰ প্ৰয়োজন নাই মানুহৰ মূৰে মূৰে আছে বাচ্ছাবিলাকে মোৰ মূৰৰ ওপৰত ইমান লোনটো ক'ৰ পৰা আহি গ'ল জন্ম হ'লেই ইমান লোন এইবিলাক শব্দ ক'ৰ পৰা অসমৰ কিছুমান বুদ্ধিজীৱী আছে ক'ৰ পৰা অংক কৰি উলিয়ালে নিৰ্মলা সীতাৰমণে যিমান লোন লয় প্ৰণৱ মুখাৰ্জীয়ে যিমান লোন লয় তেল ভাৰতৰ নাগৰিক হিচাপেতো এইটো আমাৰ মূৰৰ ওপৰত আছে ৰাজ্য চৰকাৰে লোৱা লোন যদি আমাৰ মূৰৰ ওপৰে ওপৰে আছে তে মনমোহন সিঙে লোৱা লোনখিনিওতো আমাৰ মূৰৰ ওপৰে ওপৰে আছিলে বেংকে যেতিয়া লোন দিয়ে অসম চৰকাৰক তিনি কোটি মানুহৰ সম্পত্তি জব্দ কৰিম বুলি লোন নিদিয়ে যে অসম চৰকাৰে কিমান ঘূৰাই দিব পাৰিব তাৰ ওপৰত লোন দিয়ে এই কথাখিনিকে অসমৰ কিছুমান বুদ্ধিজীৱী আছে বিশেষকৈ লেফ ইনস্পায়াৰ বুদ্ধিজীৱী যিমান পাৰি মোৰ জাতিটোক অশান্তি কৰিলে ভূপেন হাজৰিকাক বেয়া কথা ক'ব পাৰি আৰু মহাপুৰুষজনক বেয়া কথা ক'ব নোৱাৰি আৰে যদি মাৰিব শিকিছো মাৰ খাবওতো শিকিব লাগিব না যেতিয়া ভাৰতীয় সেনাই যেতিয়া চীনাৰ লগত যুঁজিব যায় সিটো যায় মাৰিমীয়া মৰিম যদি ভূপেন হাজৰিকাৰ ওপৰত বেয়া কোনোবাই কৈছে তে ভূপেন হাজৰিকাৰ অনুগামী ভক্তসকলেতো মোৰ ওপৰতো বেয়া কথা ক'ব আজি যদি মই জুবিনক বেয়া কথা কওঁ জুবিনৰ অনুগামীসকলে মোকো বেয়া কথা নক'ব জানো ভয় কৰিব নেকি আজি যদি মই অখিল গগৈক অগণতান্ত্ৰিক কথা এটা কওঁ অখিল গগৈ সমৰ্থকসকলে মোক নক'ব নেকি যদি মাৰিব শিকিছোঁ তে মাক খাবওতো শিকিব লাগিব না অমুক ছাৰৰ কথা বেয়াকৈ কৈ দিলে আৰে বাবা তুমি যে আমাতকৈ তোমাতকৈও ছাৰজনৰ কথা বেয়াকৈ কৈ দিলা যি মানুহৰ কণ্ঠ আমাৰ ৰক্তই ৰক্তই প্ৰবাহিত হৈ আছে সাগৰ সংগমত কটনা সাঁতুৰিলো আজি ভূপেন হাজৰিকাৰ মৃত্যুৰ পিছত যিমান মানুহ গোট খাইছে সিমান মানুহ আমাৰ মৃত্যুৰ পিছত গোট খাব জানো সেইগৰাকী মহাপুৰুষৰ মৃত্যুৰ পিছত গোট খাব জানো মানুহটো চব ইমৰ্টেল নহয় চব মৰ্টেল না অখিল গগৈৰ মৃত্যুৰ পিছত ইমান মানুহ আহিব নে মোৰ মৃত্যুৰ পিছত ইমান মানুহ আহিব না ৰেকিব উদ্দিন আহমেদৰ মৃত্যুৰ পিছত ইমান মানুহ আহিব ভাস্কৰ আহে নেকি নাজানো ভূপেন হাজৰিকা সমাজে এজনেই জন্ম দিয়ে সেই ভূপেন হাজৰিকাই দাদা চাহে ভালকে বঁটা পাব তাক সমালোচনা কৰিব পাৰো জঘন্যতম শব্দৰে মই হাউচত নকওঁ বাহিৰতটো মই কৈয়ে দিওঁ সেইসকলে উলিয়ালে মূৰে মূৰে ধাৰ এই বাবা কাৰো মূৰে মূৰে ধাৰ নাথাকে ধাৰ কেনেকৈ হয় আৰ্টিকেল টু নাইণ্টি টু কনষ্টিটিউচন অব ইণ্ডিয়া আমি পঢ়িব লাগে ইট ই যে চব এই যে দুই এখন পেপাৰো লিখি থাকে এক হেজাৰ ধাৰ ল'লে পাঁচশ ধাৰ ল'লে তাৰ পৰা ভোটৰ এক ইঞ্চো ইফাল সিফাল নহয় কোনোবাই যদি ভাবে এইবিলাক দি কিবা চৰকাৰৰ ক্ষতি হয় একো ক্ষতি নহয় কাৰণ মানুহেও জানে যে বেয়া কাম কৰিব এজন মানুহে নোৱাৰে যদি এওঁ বেয়া কাম কৰে হাই কোৰ্টে ধৰিব ছুপ্ৰিম কোৰ্টে ধৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টে ধৰিব সকলোৱে জানে যে ইয়াত কাৰো ডিক্টেটৰশ্বিপ চলি থকা নাই যদি ইলিগেলি কিবা কৰিছে কোনোবাই নহয় কোনোবাই ধৰিবই দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্ম অঞ্চলত আত্মগোপন কৰি আছিল বাঞ্চাল ভাতৃদ্বয়ে অসম আৰক্ষীয়ে কেইবাদিনো বাহৰ পাতি আছিল দিল্লীত দুই অভিযুক্ত এই বাঞ্চাল ভাতৃদ্বয়ক সাত ফেব্ৰুৱাৰীত আদালতৰ পৰা ট্ৰেঞ্জিট ৰিমাণ্ডত লোৱা হৈছে কেবল এই দুই অভিযুক্তই নহয় এই একেটা অভিযোগত একেটা কেলেঙ্কারি এই একেটা জালিয়াতি জড়িত আছে আন এগৰাকী ব্যক্তি এই তৃতীয়জন অভিযুক্তৰ বিৰুদ্ধেও চলি আছে অভিযান কেলেঙ্কারী জড়িত তৃতীয়জন লোক মধ্যপ্ৰদেশৰ সংসদ ভৱনৰ পুথিভঁৰাল নিৰ্মাণৰ স্থপতি আছিল বাঞ্স আৰু এই দুই অভিযুক্ত গ্রেপ্তারে এই বিয়া পঁয়ষষ্ঠি কোটি টকীয়া কেলেংকাৰীৰ তদন্ত প্রক্রিয়ায় এটা নতুন মূল লাভ কৰাৰ সম্ভাৱনা আহি পৰিছে এই দুই অভিযুক্তর মুখরপরা আৰু বহুতরে মুখা কোল খাব এই কিলেঙ্কারী জড়িত তাকে লৈ উত্থাপন হয়েছে প্রশ্নক্ষীর লেডি সিংহম রূপে খ্যাত জুনমণি রাভা এগারী দক্ষ তথা সাহসী আরক্ষী বিষয় ৰাভা রাভা প্রথমে আহিছিল এটা ভাইডেল হওয়া ফোন কলক কেন্দ্র করে এগৰাকী বিধায়কৰ সৈতে হোৱা কথোপকথনৰ সেই ফোন কল হৈছিল হয়েছিল আর ভাইৰেল ফোন কলক কেন্দ্র করেই জুনমণি রাভা চর্চালে প্রথমবার জুনমণি রাভা জনপ্ৰতিনিধিক প্ৰত্যাহ্বান জনোৱা এটা ঘটনাক লৈ ঘটনাকুরার বিধায়ক ডক্টৰ অমিয়া ভূঞাই করা এটা অনুরোধ প্ৰত্যাখ্যান কৰি জুনমণি ৰাভাই বলিষ্ঠভাবে উত্তর দিছিল আপোনাৰো মন্ত্ৰী বিধায়কেই নিয়ম বনায় আৰু আমাক ভাঙিব কয় জুনমণি ৰাভাৰ এগৰাকী বিধায়কক দিয়া এনে সাহসী উত্তৰে সংবাদ মাধ্যমত সংবাদ শিৰোনাম দখল কৰাটো কোনো আচৰিত কথা নাছিল আৰু এই ঘটনাৰ পিছতে অনেকেই জোনমণি ৰাভাক লেডি সিংঘম হিচাপে আখ্যা দিছিল এক সাহস আর নিষ্ঠাৰ প্রতীক হিসাবে পরিচিতি লাভ করেছিল জোনমনি রাভাই কিন্তু জোনমনি রাভার সেই পরিচিতি বেশি দিন না থাকিল সুমায় পড়ল আন এটা বিতর্কতা জোনমনিৰ সততার পরিচিতি বেশি দিন নাথাকিল প্রথমে ভাবিস্বামীক প্রবঞ্চনার গোসরত গ্রেপ্তার প্রেমিক রানা পগাগর সুত মিলি মাজুল ধন আত্মহাতৰ গোসরত জুনমনি রাভার নাম সাঙুর খাই পড়াত নিজেও যাবলগিয়া হল কারাগার জুনমনি রাভার প্রবঞ্চক স্বামীক নিজেই গ্রেপ্তার করছে ও এন জি সির এগারী বিষয়া হিসাবে পরিচয় দিয়ে বিভিন্নজনের ঠক প্রবঞ্চনার ধন সংগ্রহ করেছিল উৎকোচ লণা পগাগে আর সেই বিতর্ক চলি থাকার মাজতে জুনমনি রাভার আন এটা ফোন কল ভাইৰেল হয়েছে ব্যবসায়িক ধন দাবি করা ফোন কল ভাইৰেল দুগৰাকীকৈ ব্যবসায়ী জন্মনিয়ে ধন দাবি করার ফোন কল ভাইরল হয়েছে এই ঘটনাৰো তদন্ত চলে পৰা ওলাই অহাৰ পাছতে জন্মনি ৰাভাক পুনৰ নিযুক্তি দিয়া হল পুনৰ মকৰল করা হল চাকৰি মৰিকলং আৰক্ষী থানাৰ উপ পরিদর্শক হিসাবে নিযুক্তি লাভ কৰিলে এইগৰাকী দক্ষ সাহসী আৰক্ষী বিষয় আর এই মরিকলং আরক্ষী থানার উপ সময়তেই দুই থার তেইশ চনৰ ছয় মেত একটা অভিযান চলবলপুর ছয় লগত লৈ লক্ষিমপুরক অভিযান ধনের বিনিময়ত নকল সোণর মাফিয়ার এর দিয়ার অভিযোগ জন্মণি রাভার বিরুদ্ধে মাজনিশা নগাঁরপরা লক্ষিমপুর গেছিল জন্মণি রাভা নূর মহম্মদ উরফে কালিয়া নামের একটা কুখ্যাত এটা বৃহৎ দল নগাঁও আরক্ষীর বৃহৎ দল গৈছিল লক্ষিমপুর অভিযান নকল সোণর কুখ্যাত মাফিয়া আজগর আলির ঘর অভিযান চলাবল সেই নিশা জন্ম রাভায় কিন্তু অভিযোগ উঠিছিল সেই আজগর আলীক রহস্যজনক কারণত এদি দিয়া হয়েছিল নকল সোণ নকল টকা আদি সংক্রান্তীয় একটা গোসরত এই অভিযান চলাইছিল জুনমণি আৰু তাৰ পাছতে জোনমণি ৰাভাৰ বিৰুদ্ধে লখিমপুৰ সদৰ থানাত দাখিল কৰা হৈছিল এজাহাৰ আমি খাতুন আজগৰ আলিৰ মাতৃ আমি খাতুনে দাখিল কৰিছিল এজাহাৰ যি এজাহাৰত আঠজনৰ বিৰুদ্ধে এই বছৰৰ নহয় সমগ্ৰ লোন মোৰ যিমান টকা আছে ইট কেনট এক অৰুণাচলক ফৰ্টি ফাইভ পাৰ্চেণ্ট দিলে কাৰোবাক ফিফটি পাৰ্চেণ্ট দিলে কাৰোবাক ছিক্সটি পাৰ্চেণ্ট দিলে যি ধৰণে নহওক কিয় প্ৰত্যেকখন ষ্টেটক তেওঁলোকে ফিক্স কৰি দিলে যে ইউ কেন টেক দিছ মাছ পাৰ্চেণ্টেজ অব দ্য লোন ডেট ইজ নাম্বাৰ ওৱান কণ্ডিশ্যন নাম্বাৰ টু কণ্ডিশ্যন তেওঁলোকে কৰি দিলে যে প্ৰত্যেক বছৰ জি ডি পিত ইমান পাৰ্চেণ্ট তোমালোকে লোন ল'ব পাৰিব থ্ৰী পাৰ্চেণ্ট প্ৰত্যেক বৰ্তমান কভিডৰ সময়ত ফাইভ পাৰ্চেণ্ট দিছিলে বিভিন্ন স্কীমত আজিৰ দিনত তেওঁলোকে জি ডি পিৰ থ্ৰী পাৰ্চেণ্টেজ আমাক লোন ল'ব দিয়ে আৰু কোনে নটিফাই কৰে ভাৰত চৰকাৰে বাই অফিচিয়েল গেজেট নটিফাই কৰে যে এই বছৰ আমি কিমান লোন ল'ব পাৰোঁ যিটো ইয়াত পেপাৰে পত্ৰ লিখিছে চি এম এ গৰ্ল্ড বেংকৰ পৰা লোন লৈ আহিলে এইটো নহয় লোন কিমান ল'ব পাৰোঁ ডেট ইজ ফিক্স বাই গভমেণ্ট অৱ ইণ্ডিয়া এতিয়া এই বছৰ আমি যদি চাব যাওঁ যে আমাৰ ৰাজ্যখনৰ জি ডি পি কিমান যদি আমি জি ডি পি কিমান বুলি গম পাওঁ তেতিয়াহ'লে আমি কিমান টকা লোন ল'ব পাৰোঁ এই কথাটো আমাৰ ফটক কৰি কেলকুলেটৰতে ওলাই যায় এতিয়া এই বছৰ আমাৰ যিটো জি ডি পি আপোনালোকে এতিয়া জি ডি পিৰ ওপৰত অখিল গগৈ ডাঙৰীয়াই কিবা এটা কৈ আছিলে মই পুৰা শুনা নাপালো এতিয়া যদি আপোনালোকে গুগলত মাৰি দিয়ে হোৱাট ইজ দ্য জি ডি পি অফ আছাম ওলাই আহিব ফাইভ লেখ ছিক্সটি চেভেন থাউজেণ্ড ক্ৰ'ৰ্ছ যোৱা বছৰ আমাৰ জি ডি পি কিমান আছিলে যোৱা বছৰ জি ডি পি আছিলে ফ'ৰ লেখ নাইনটি থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছিক্সটি ছিক্স আৰু অহা বছৰ আমাৰ জি ডি পি কিমান হ'ব ছিক্স লাক্স ফৰ্টি থ্ৰী থাউজেণ্ড ক্ৰ'ৰ তাৰমানে যিমানে জি ডি পি বাঢ়িব তিনি পাৰ্চেণ্টটো আমাৰ বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া আমি যদি নলওঁ আমাৰ ডেভেলপমেণ্ট নহ'ব ভাৰত চৰকাৰে কৈ আছে তোমাক আমি লোন ল'ব দিছোঁ তিনি পাৰ্চেণ্ট আমি যদি লোন নলওঁ আমাৰ ডেভেলপমেণ্ট নহ'ব ছ' হোৱাট ইজ দ্য অপশ্যন আজি আমি আমাৰ অসমত আমি সুন্দৰভাৱে আমাৰ বিত্তীয় পৰিচালনা হৈ আছে দুই হাজাৰ ছয়ত পৰা দুই হাজাৰ পোন্ধৰ চনলৈকে চৈধ্য চনলৈকে কংগ্ৰেছ দলে যিমান লোন লৈছিল কোনোবা বছৰ এঘাৰ এহেজাৰ এশ কোনোবা বছৰ পোন্ধৰশ কোনোবা বছৰ চৌব্বিছশ কোনোবা বছৰ সাতাইছশ কোনোবা বছৰ পঁচিছশ কোনোবা বছৰ তিনি হাজাৰ তেৰ চৈধ্য চাৰি হাজাৰ আমি গোটেই ঘূৰাই দিম কংগ্ৰেছৰ দিনলৈকে অসমে যিমান লোন লৈছিল উই ৰিটাৰ্ণ ছিংগল পইচা এভৰি পইচা উই হেভ ৰিটাৰ্ণ কাৰণ আমাৰ কেপাচিটি বাঢ়ি আছে এই বছৰ আমি যিমান আমাক লোন ল'ব দিছে সেই যদি আমি হিচাপটো চাব যাওঁ ভাৰত চৰকাৰে নটিফাই কৰে যে আমাক ফাইভ লাকচ নাই ছিক্সটি ছেভেন থাউজেণ্ড ক'ৰ তিনি পাৰ্চেণ্ট আমাক লোন ল'বৰ কাৰণে তেখেতসকলে আমাক এলাও কৰিছে আৰু সেইটোৰ লগত আৰু কেইটামান স্কীম লোন ল'ব এলাউ কৰে যে পাৱাৰ ৰিফৰ্ম হ'লে আমি পেঞ্চন ফাণ্ডত কিমান টকা জমা দিছোঁ এই গোটেইবিলাক ঠিক কৰি তেওঁলোকে আমাক এটা কীটি বনাই দিয়ে যে আপোনালোকে ইমান টকা লোন ল'ব পাৰে এতিয়া আমি লোন ল'ম নে নল'ম সেইটো টকা যদি ভাৰত চৰকাৰে কৈছে তুমি ল'ব পাৰা তোমাৰ এইটো কেপাচিটি আছে ইউ কেন টেক ইট আমি ল'ম আমি ঘূৰাই দিম ইয়াতো ইয়াততো কোনো লাজ কৰিবলগীয়া কথা একো নাই এতিয়া আপোনালোকে চাওক যদি লাজ মই কৰিলোহেঁতেন যদি লোনটো অকল অসমে ল'লেহেঁতেন টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰীত পাঞ্জাবে কিমান কিমান আউট ষ্টেণ্ডিং ডিউট পাঞ্জাৱৰ টু লেক্স নাইণ্টি চেভেন থাউজেণ্ড ক্ৰৰ্ছ আজি কেৰেলাৰ চিফ মিনিষ্টাৰে ছুপ্ৰিম কোৰ্টত গৈছে যে তেওঁক লোন ল'ব খুলি দিব লাগে ভাৰত চৰকাৰৰ কথা আহিবই নালাগে তেওঁ পিনাৰী বিজয়নে মোক চিঠি লিখিছে যে লোন যিমান ইচ্ছা ষ্টেটক সিমান ল'ব এলাও কৰিব লাগে অহাকালি মই হাউচত চিঠিখন দি দিম সি ৰ'ট এ লেটাৰটো মি যে আপুনিও ছুপ্ৰিম কোৰ্টত মোক ছাপৰ্ট কৰক যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে কণ্ট্ৰলে কৰিব নালাগে আমি যিমান টকা ইচ্ছা সিমান টকা লোন ল'ব লাগে আমিতো আণ্ডাৰ কণ্ট্ৰল আছো কেৰেলাৰ আজি লোন কিমান আছে তিনি লাখ আঠসত্তৰ হাজাৰ কোটি টকা আৰু তেওঁলোকৰ জি ডি পিৰ কিমান পাৰ্চেণ্ট লোন আছে তেওঁলোকৰ আজি জি ডি পিৰ ৰেচিঅত কেৰেলাৰ লোন আছে থাৰ্টি ছেভেন পইণ্ট এইট ফ'ৰ পাৰ্চেণ্ট তাৰমানে বছৰটোৰ জি ডি পি তেওঁলোকৰ যিমান তাতকৈ ট'টেল আউট ষ্টেণ্ডিং লোন তেওঁলোকৰ থাৰ্টি চেভেন পাৰ্চেণ্ট আছে অৰুণাচলৰ কিমান আছে ফিফটি পাৰ্চেণ্ট আউটষ্টেণ্ডিং লোন আছে যিমান উপাৰ্জন তাৰ আধাই তেওঁলোকৰ লোন আৰু হিমাচল প্ৰদেশৰ কিমান আছে ফৰ্টি ওৱান পাৰ্চেণ্ট কৰ্ণাটকৰ ৰাজস্থানৰ মই কৰ্ণাটকৰ উদাহৰণ দিছোঁ কৰ্ণাটকৰ লোন আছে চাৰি লাখ আঠচল্লিছ হাজাৰ কোটি টকা কোনখন ষ্টেটৰ লোন নাই আপোনালোকে এনেকুৱা কৰিলে যে লোন অসমেই লয় অকল তেনেকুৱা পৰিৱেশ এটা বনাই দিলে মই কৈ দিম এতিয়া লোন লোৱাৰ পিছত আপোনালোকে ভাল পাব শুনি যে অসমৰ জি ডি পিৰ লগত লোন হৈছে অনলি টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট এণ্ড লোৱেষ্টৰ ফালত উই আৰ নাম্বাৰ ছেভেন উৰিষ্যা মহাৰাট্ট গুজৰাট কৰ্ণাটকা ছত্তিশগড় ঝাৰখণ্ড অসম এই সাতখন ষ্টেটৰ আটাইতকৈ দেশৰ ভিতৰত কম লোন আছে জি ডি পিৰ লগত ইট ইজ বিল' টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট আৰু আমাৰ ওপৰত কোন কোন আছে তামিলনাডু সাতাইছ পাৰ্চেণ্ট মধ্যপ্ৰদেশ চৌব্বিছ পাৰ্চেণ্ট ত্ৰিপুৰা আঠাইছ পাৰ্চেণ্ট